আজিকালি আজি যে যি গৰম পৰিছে নহয়, এই চিৰিখনত বহি আছে আপোনাৰ শান্তি লাগে পায়। ইমান দিন বৰষুণ বৰষুণকে গোটেই বানপানী কৰিলে আৰু আজি এদিন ৰ'দ দিওঁতে মানে অৱস্থা বেয়া কৰি দিছে আৰু দেই। উহৰাম ঘৰৰ পৰা ওলাই যাব নোৱাৰি, কেনেকুৱা কষ্ট হৈছিলে বৰষুণ বৰষুণকে, শ্বপিং কৰিব যাব নোৱাৰি, অনলাইনতে অৰ্ডাৰবোৰ দিলোঁ আৰু দেই। আৰু এতিয়া বৰষুণত গোটেই কাৰ ফোন আহিলে হয়তো, হেল্ল' অঁ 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 ঠিক আছে ঠিক আছে হ'ব অঁ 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 অনলাইনৰ বস্তুটো আহিলে দিব এতিয়া আধা ঘণ্টা পাছত। মাজনী আকৌ খুৰি দেউতাকলৈ গ'ল নহয়, পইচা আকৌ 2000 টকা লাগে, মোৰ ওচৰতো নাই। মাক ফোন কৰিছ, অ' মা তুমি কি খুৰি দেউতাৰ কথা আছা নেকি? অঁ অঁ শুনা আকৌ, মই যে অনলাইনত অৰ্ডাৰ দিছিলোঁ যে কুৰ্তা ছেট আহিলে নহয়। কি তুমি নাজানা? কেনে নাজানো, মই তোমাক কৈ পেলাই দিছিলোঁ দেখোন, নজনা এতিয়া নজনা ভাও ধৰিব নালাগে। তুমি 2000 টকা লাগে দিবা নেকি? এতিয়া আহিব আধা ঘণ্টা দিবহিয়ে, নিদিয়া? ঠিক আছে হ'ব, মই বাইদেউক খুজিম, বাইদেউ ফোন কৰিম, বাইদেউ লগে লগে গুগল পে' কৰি দিব। কি অঁ ঠিক আছে জলদি আহা, অঁ হ'ব। বাইদেউক খুজিম বুলি শুনিলে নহয় একদম লাইনত আহি যায়, ইমান কঞ্জুছ নহয় মাজুলী। অ' বাইদেউ বাইদেউ লোকৰ ঘৰৰ বোৱাৰী হয়, বাইদেউক আকৌ কিয় পইচা খুজ? লোকৰ ঘৰৰ বোৱাৰী, বিয়া হ'ল, বোৱাৰী হ'ল বুলি কিবা মোৰ বাইদেউ নোহোৱা হৈ গ'ল নেকি? কথা ক'বলৈ আহে বৰ একেবাৰে, কেনেকুৱা মানুহ আছে বা আকৌ, ছোৱালীজনী বিয়া দিলে বুলি বাই ভনীয়ে ককাই ভাই সেইবিলাক চব নোহোৱা হৈ যাব আৰু মানে, বৰ একেবাৰে কি নিয়ম যেন এইবোৰ, সেইকাৰণে মোৰ বিয়া হ'ব মন দিছে।